মই রেডি হৈ আছো আৰু ইয়াৰ মই লং ব্লগো বনাইছো আপোনালোকে এবাৰ চাবচোন নিশ্চয় ভাল পাব এই ৰঙা কাপোৰ জুৰে যে সবকে হয় কাৰণ ৰঙা ৰংটো হৈছে প্ৰেমৰ ৰং মোক পিছে কেনেকুৱা লাগিছে জনাবচোন আৰু মই এটা ৰেডি গধুলি ৰিসেপচনৰ কাৰণে কাৰণ ইফালে মানুহ ষ্টাৰ্ট কৰিছে আৰু ইয়া মোৰ মেকআপ আৰ্টিষ্ট মানে কংকনা বা উফ ইমান ধুনীয়াকৈ সজাই দিছে বায়ে মোক মোৰ এতিয়া নজৰ লাগিব তালকৈ পাইছোঁ মানে মানুহ ষ্টাৰ্ট কৰি দিছে আৰু এইজনী মোৰ ছাপৰ্ট ছিষ্টেম এই অবিহনে যে মই জীয়াই থকাৰ কথা ভাবিবই নোৱাৰোঁ মই নিজকে পৃথিৱীৰ চবতকৈ লাকিয়েষ্ট পাৰ্চন বুলি ভাবোঁ কাৰণ মোৰ ওচৰত দুজনী ভণ্টি আছে এইজনী মাজুজনী কিমান যে মৰম আমাৰ মাজত পিছে কাজিয়াও কিন্তু কম নহয় আৰু এইজনী মোৰ মা বিয়াৰ দিনা ভালকৈ ৰেডি হ'বই টাইম নাপালে কিয় বাৰু মাবোৰ এনেকুৱা আৰু ভণ্টিহঁতে বহুত দিনৰ পৰা প্ৰেক্টিছ কৰি এটা ডান্স পাৰফৰ্মেঞ্চ দিলে যিমান পাৰিছে মেমৰেবল বনাব ট্ৰাই কৰিছে মোৰ বিয়াখন মোক স্পেচিয়েল ফিল কৰাব ট্ৰাই কৰিছে সঁচাই আজি নিজকে বহুত বেছি স্পেচিয়েল ফিল কৰিছোঁ একমাত্ৰ নিজৰ ফেমিলি আৰু ফ্ৰেণ্ডছবিলাকৰ কাৰণে এই মিনি ব্লগটো চাই কেনেকুৱা পালে জনাব নিজৰ মনৰ কথাখিনি ক'বলৈ ট্ৰাই কৰিছোঁ আৰু লং ব্লগো বনাইছোঁ চাব এবাৰ